উফ, সঁচাকে দেই, এনেকুৱা ৰ'দ দিছে নহয়, এনেকুৱা গৰম উঠিছে। সোনকালে ঘৰলে গৈ এই পকাখনতে লেংখাই পৰি দিওঁগে যাওঁ। মাছে মাৰিবলৈ পদুম নিদিওঁ তোমাক যাবলৈ, পদুম নিদিওঁ তোমাক যাবলৈ, পদুম কোলামোচা সাপে মেমাই ধৰিব তোমাক। আইঅ তুখেছ, আজি দিনতে পুৰা ফিটিং হৈ আছা নি? অ ধৰ্মেশ্বৰ দা, এই কোৱাৰেণ্টাইন নহয় জানো, দিনতে পিহি পেলালো ভালকে, আই মিন লকডাউন। কৃষ্ণ কৃষ্ণ তুখেছ, তুমি এই ৰটো ভালকে উচ্চাৰণ কৰা দেই, এই ৰ উচ্চাৰণটো অকণমান বেছিকে হৈছে তোমাৰ। বেয়া নেপাব দাদা, আই এম ৰিয়েলি চৰি। হ'ব বাৰু দিয়া, একো নাই। পিছে এয়া মাছ ক'ত পালা হয়? ইমান ধুনীয়া ধুনীয়া চিকচিকীয়া পুঠি মাছ। অহ এয়া, সেই এয়া মই পথাৰৰ পৰা ধৰি আনিলো। হে, পথাৰত মাছ ওলাইছে নি? অ ওলাইছে, আপুনি ইমান দেৰি ক'ত সোমাই আছিলে? গোটেই গাঁৱৰ মানুহে মাছ ধৰি শেষ কৰি পেলালে। হে সঁচাকে নি? এই কোন দশত? সঁচাকে, আমাৰ সেই ৰত্নেশ্বৰ দাইটি মাটিকিডৰাত আকৌ সেই নদীখন গাতে লাগি থকা নাই জানো, সেই নদীত থকা গোটেই মহিলা মাছবোৰ পানী বাহোঁতে এফালে বিয়া হৈ হৈ আহিলে, এতিয়া ঘূৰি যাব নোৱাৰা হ'ল নহয়, পানী কমি গ'ল, সেই লকডাউন হৈ গৈছে, গোটেই মাছখিনি পথাৰতে থাকিলে, সেই ঠিককে ধৰিলোঁ মই। হয় নি? মই গমকে নাপাওঁ, এই মানুহ কিমান, বহুত মানুহ নি? এ নক'ব আৰু, আপোনাৰ বিয়াতকৈও বেছি মানুহ, গোটেই জিলাখন উঠি আহিছে, লগতে সিহঁতৰ গোটেই 14 গোষ্ঠী উঠি আহিছে। উশাহ ল'বলৈ জেগা নাই, মই ক'লো নহয় এনেকুৱা মানুহ 10 কেজিমান মাছ গছকিয়ে মাৰি পেলালে বোকাত। এতিয়া পিছে মানুহ নাই, বৰ বেয়া ৰ'দ দিলে নহয়, চবৰে পিঠি টিকা ফাটি গ'ল, চব ঘৰলৈ গুলি পলন দিলে। এ মই গুচি আহিলোঁ বোলো এইকেইটাই হ'ব, যাওঁ, বৰ বেয়া ৰ'দ দিলে বেমাৰ হ'ব নহয়, এতিয়া নাই মানুহ চানুহ। ঠিকে আছে তেতিয়াহ'লে, এইবাৰ মই যাব লাগিব। অঁ যক যক ধৰক, চবে ধৰিলে, আপুনিও আপোনাৰ অধিকাৰ সাব্যস্ত কৰক, ময়ো যাওঁ, এই মাছকেইটা ফ্ৰাই কৰি কলহমালৰ লগত মাৰি দিওঁগে খচ খচকে। মই আহিলো দেই, তুমি গৈ থাকিবা। অঁ যক যক, মেছৰ কথা ক'লে ৰবলৈ সময় নাই। ধৰ্মেশ্বৰী এইটো লোৱা, মই সেই দৰকাৰী কাম এটাত ওলাই যাওঁ। কি দৰকাৰী কামত ওলাই যায়ো আপুনি? এইটো চাৰপ্ৰাইজ, এতিয়া ক'ব নোৱাৰি, পাছত দেখিবা নহয়। এই মই যাওঁ, এই ভেবেলাকো লৈ যাওঁ। কলৈ যে গৈ থাকে ঠিক নাই দেই এই মানুহজন। ঐ ভেবেলা, ভেবেলা চিঞৰিলে আৰু। ঐ তই কি কৰিছ? এই মজা কথা এটা আছে। একো মজা কথা নুশুনো, এতিয়া মই মজা ক্ৰিয়েশ্যনৰ ভিডিঅ' চাই আছো দেই, মোক ডিষ্টাৰ্ব কৰি নাথাকিবা। তুখেশক লগ পাই আহিছো, সিও সেই পথাৰৰ পৰা মাছ এসোপা ধৰি লৈ গৈছে, একদম চিকচিকীয়া পুঠি মাছ। মই সুধিলতহে গম পাইছো, আমাৰ সেই ৰত্নেশ্বৰ দাইটি গোটেই পথাৰখনত বোলে মাছেই মাছ, ধৰিবলৈ যাওঁ বৈ। কাম নাই আৰু এই গেলা গৰমখনত, ইমান ৰ'দ দিছে বাহিৰত, মই নাযাওঁ দেই, তাৰ বদলি মই ভিতৰত সোমাই ফেনৰ হাৱাত মোবাইল চাই থকাই ভাল। গৰু তই সেইটো চাই থাকিলে ভাত খাবলৈ পাই যাবি, এতিয়া মাছ ধৰিবলৈ গ'লেহে গধূলি ভাতে সতি মাছ খাব পাৰিবি, নহ'লে আলু পিটিকা খাব লাগিব গধূলি। হ'ব নালাগে, মই মাছ নাখাওঁ, মই আলু পিটিকাই ভাত খাম। হ'ব তেতিয়াহ'লে দে, মই ক'লে যাওঁ, তই যাব নালাগে, তই মোবাইল চাই থাক। গোটেই গাঁৱৰ মানুহ গ'ল, সেই লংকেশ্বৰহঁতো গ'ল, লংকেশ্বৰ পাছত যেতিয়া ডাঙৰ ডাঙৰ মাছ ধৰি ধৰি আনি তোক দেখুৱাব নহয়, তেতিয়া তই গম পাবি, তেতিয়া মোক আহি নক'বি আকৌ, লংকেশ্বৰ তোক খুব লাজ দিব ডাঙৰ ডাঙৰ মাছ দেখুৱাই। অ পাপা ৰবা, ময়ো যাম। এতিয়া কেলে আহিলি? ঠিকেই কৈছা তুমি, পাছত বটাই আৰু লংকেশ্বৰে মোক বেলেগ থাপ্পা মাৰিব, মই এতিয়া যোৱাই ভাল। সেই মূলচদাকো লৈ ল'ম নেকি? মূলচদা নহ'লে ভালেই নালাগে নহয়। মূলচদাকো ক'ব লাগিব, গম পাই নে নাপায় জানো, বৈ মূলচদা ঘৰত সোমাই মূলচদাকো লৈ ল'ম নহয়। এইফালে আহা। অ ধৰ্মেশ্বৰদাহঁত, অ কি হ'ল, দুইটা আত্মহলা খাবলৈ আহিলে নি? ধেত, আত্মহলা খাবলৈ নাই আহা, এই আমাৰ পথাৰত বোলে গোটেই মাছ ওলাইছে নহয় গম পোৱা নাই, ই গোটেই গাঁওখনে গৈ ধৰি আছেগে, সেই ৰত্নেশ্বৰ দাইটি মাটিকিডৰাত গোটেই মাছ, মই গমেই নাপাওঁ নহয়।
হে সঁচাকে নি, এ মইও গম নাপাওঁ নহয়, এই মানুহবোৰ বেলেগ বেয়া দেই, মোকো কোৱা নাই, এনেই মই ইয়াত নিৰামিষ ভাত খাই আছো, এনেকুৱা হুমা হুমা লাগিছে নহয় ভাত খাবলে। তাকেহে, এই ভেবেলাক লৈ মই ওলাই আহিলো, বোলো বৈ মাছ ধৰিবলৈ যাওঁ। এ তুমিও যাবা নে কি? ভেবেলা আকৌ তুমি নহলে নেযায় নহয়, ওলোৱা। অঁ যাম যাম, কেলে নাযাম, পিছে মাছ ধৰিবলৈ সঁজুলি কি কি আনিছে লগত? সঁজুলি সঁজুলি নাই, এই ভেবেলাকে লৈ আনিছো অকল। মাছ ধৰিবলৈ আহিছে লগত খালী মুখখন লৈ আহিছে, ৰ'ব। অঁ এই বা বলক, গোটেই পল বাল্টিং লৈ আনিলো নহয়, এনেকুৱা পল মাৰিম পলক পলককে, বলক। অঁ আহা। অ' ধমেশ দা, এই পথাৰত গোটেই পানী হৈ গ'ল ন? অঁ পানী নহ'ব কেলে, ৰাতি ৰাতি যিখনে বৰষুণ দিছে সেইকাৰণে পথাৰত গোটেই মাছ হৈ গৈছে, আকৌ সেই নদীৰ পৰা উটি উটি আহিছে মাছবিলাক। খেতি কি হ'ব ঠিক নাই তেতিয়াহ'লে এইবাৰ। ধমেশ দা, এই ৰত্নেশ দা এটি মাটিকিডোৱা কোনকিডোৱা, গোটেই মাছখিনি ফঁহিয়াই পেলাওঁ। অ' ব'লা ব'লা, সেই আগলৈ আছে, গৈ থাকাচোন। অ' এই দেখোঁ নি গন্তব্যস্থান। অঁ এই দেখোঁ, দেখিছা নাই, গোটেই মানুহে গচকি গচকি গোটেই বোকা ঘূলি পেলালে। ৰ'ব, এইবাৰ মই আহিছোহে, মই গোটেইখন মহৰ ঘূলি মাৰি পেলাম নহয় এডোখৰত। এই ধমেশ দাহঁত আপোনালোকে ওপৰত কি কৰিছে, নামি নাহে কেলে সোনকালে, ভেচেককে জাপ মাৰি দিয়ক, ভেবেলা নামা। ৰ'ব, ময়ো গৈছো, ৰ'বা। অ' আপুনি 5.5 ফুটমান ওপৰলৈ ওলাই আছে, এই 1.5 ফুটমানহে বোকাত সোমাইছে। এই ওখ মানুহ নহয় জানো। অ'কে, এইবাৰ চবে নিজৰ নিজৰ কামত লাগি যোৱা, ভেবেলা মাছ ধৰিব জানা নাই তুমি? নাজানো নহয়। তুমি সঁচাকে একোৱে নিশিকিলা দেই, অকল খাবলৈ আৰু হাগিবলৈহে শিকিলা। মোৰ গাতনো কি দুখ? চোৱা, তুমি একো কৰিব নালাগে, অকল হাত দুখন ল'বা, গেলা বোকাত ভৰাই এনেকৈ ফেলফেলাই থাকিবা ফেলফেলাই থাকিবা, আৰু যেতিয়াকে গোটা বস্তু এটা পাবা নহয়, মেককে ধৰি ওপৰলৈ লৈ আহিবা, চাবা সেইটো মাছ। অঁ ঠিক আছে। তোমালোকক আজিকালি ঘৰৰ পৰা ওলাই যাবলৈ নিদিয়ে আকৌ, সেইকাৰণে তোমালোকে একো নাজানা, আগতে আমি মাছ বুলি ক'লে বলিয়া নহয়, মই যে পল মাৰি বেলেগ ভাল পাওঁ, আগতে পল চল নাথাকোঁতে মই ডেক্সিকে উভোটাই মাৰি দিওঁ, ডেক্সিটো উভোটাই লওঁ, ঠিকছে মাৰি দিওঁ ভলক ভলক ভলককে। আইঅ, আপুনি খুদা মানুহ নহয় দেই। মিষ্টেক হৈ যায় কেতিয়াবা কেতিয়াবা, বাদ দিয়া সেইবিলাক মাছ ধৰা। মাছবিলাক ধৰি গোটেই মানুহে শেষে কৰিলে নি ঠিক নাই দেই, অথনিৰ পৰা বিচাৰি আছো এটাও পোৱা নাই চোন। নাই নাই ধমেশ দা, আজিকালি মাছবিলাক বেলেগ টেঙৰ, বাহিৰত টিকা ফটা ৰ'দ দিছে নহয়, সিহঁতে বোকা তলৰ ৰৌ ঘৰত সোমাই সোমাই আছে, সিহঁতক বোকা ফালি ফালি বাহিৰলৈ উলিয়াই আনিব লাগিব। এইবাৰ চাব মই কেনেকে পল মাৰি গোটেই বোকা ফালি পেলাম। অঁ এইটো এটা জহামাল। কোনটো? এইটো দেখিছা নাই, মিহি গৰৈ। দেখিলা ভেবেলা, এনেকে বোকা ফালি পেলাব লাগিব, নহলে মাছ বিচাৰি নোপোৱা, ফালি পেলোৱা গোটেই বোকা। এইবাৰ চাবচোন মই মাছ ধৰিমেই। অঁ ধৰা আকৌ, তোমালোকৰ বয়সত আমি কিমান মাছ ধৰিলো, মোৰ আধা জীৱন মাছ ধৰি ধৰিয়ে শেষ হৈ গ'ল, আগতে কলেজলৈ যাওঁতে মোৰ গোটেই গা মাছ মাছ গোন্ধ, কেঁচেমা কেঁচেম বোকা বোকা। আগৰ দিনত আকৌ আমাৰ এইবিলাক এই বডি স্প্ৰে নে চেণ্ট সেইবিলাক নাই নহয়, আজিকালি যিবিলাকে চেণ্ট আৰু গাত ফচকে মাৰি দিলে নেঘেৰি যে মে মেকে ওচৰলৈ চুচৰি গুচিয়ে আহে। এইজনী এজনী, ময়ো পাই গলো মাগুৰ মাছ। অঁ এজনী মাগুৰ, পিছে বৰ বুঢ়ী মাগুৰ, খাবলৈ ভাল নহ'ব, বৰ লিকটীয়া লিকটীয়া লাগিব। একো নাই, গুৰি দাঁতত পেলাই মাৰি দিম লেকেট লেকেটকে। চবে এই বাল্টিংটোতে মাছ থৈ যাবা দেই, যাব সময়ত দুভাগ কৰি ল'ম। অ'কে। গোটেই হাত কামুৰি বখলা বখল কৰি পেলাব। এইটো মাছ।
এইটো ৰৌ মাছোন। এই তই সবতকৈ ভাল মাছটোৱে পালি, এইটো ৰৌ পোৱালি। তুমি এইবিলাক পুঠি গৰৈ নধৰাই ন, চিধা ৰৌ মাছে ধৰি দিয়া। এইটো কিবা এটা সোমালে, এইটো শিঙি মাছ চোন, এই চুবলৈকে ভয় লাগিছে নহয়। একো নহয় অ মোলে, লাহেকে ধৰি আনাচোন নুফুটে। দেখিলা নাই মোক এটা কেনেকে ফুটিলে? এবাৰ মই সৰু হৈ থাকোঁতে এনেকে শিঙি মাছ এসোপা থৈ দিছিলে, চুই দিলোগে নহয়, ইচ ৰাম ৰাম, মোৰ গোটেই ফুটি ফুটি হাতখন মোৰ গোটেইখন চালনীখনৰ নিচিনা কৰি পেলালে। মই মাঘৰ বিহুত পিঠা কৰি হাতেহে চালিছিলো, তেতিয়াৰ পৰাই আৰু মোৰ শিঙি মাছলৈ বেলেগ ভয় লাগে। শিঙি মাছ বুলি ক'লে মোৰ কলিজাখন ওলাই দৌ মাৰি হৈ ফালে, ইয়াৰ নেগুডালতে ধৰি লৈ যাওঁ। ঐ এইকেইটা কোন গোটেই যে মোৰ পথাৰখনত মহঘুলি মাৰিলে, এইকেইটা কোন? অ' ৰত্নেশ দাইটি, অ' লাখতীয়া নতঙনীয়া বদেই, অ' আমিহে, মই ধমেশ, আৰু এফালে এইটো মূলেশ, আৰু এই মোৰ ল'ৰাটো এইটো ভেবেলা। আমি গম নাপাওঁ নহয় ইয়াত মাছ ওলাইছে বুলি, এই বেলেগৰ মুখেদি শুনিহে এতিয়াহে গম পাইছো। এই দেৰিয়ে হল আমাৰ অহা, গোটেই মানুহে আহি লৈ শেষে কৰি পেলালে। এই কি কবি আৰু, মোৰ একদম উপায় নাইকিয়া হৈছে নহয়। ৰাতিপুৱা গোটেই গাঁৱৰ মানুহখিনি আহিলে, মই ক'লো নহয় গোটেইখন এখন ফেনেকি গছকি, গোটেই আলিবোৰ গছকি চেপেটা কৰি মোৰ দুডৰা তিনিডৰা মাটি লগ লগাই এডৰা কৰি পেলালে। মই ক'লো নহয় মোৰ চিনচাপ নাইকিয়া কৰিলে মাটিসোপা। এইখন যেনিবা পথাৰ নহয়, মাছৰ ফিচাৰীহে, গোটেই মানুহে বৰশী জাল লৈ আহিছে, দুটা মানে বোকাতে জাল মাৰি দিছে, যাওঁ বাপেকে। আমিও সেই খবৰটোকে পাই আহিলো, বোলো যাওঁচোন কিনো মাছ ওলাইছে, গোটেই গাঁওখনে ধৰিছে। ভালে কৰিলি দে, মাটিডোৱা হাল নাবালেও হ'ব, গোটেই মানুহে হাল বাই শেষ কৰি পেলালে। আৰু মোলেশ তই সুদা মানুহ নহয় দেই, তই পথাৰত সেই পল মাৰিবলৈ লৈ আনিছ। এই দাইটি, মই এইবিলাক চাই নাথাকো নহয়, মই য'তে ত'তে মাৰি দিওঁ, মই পল মাটিতে মাৰি দিওঁ কুচিয়া ধৰিবলৈ। আইঅ বিশ্বকৰ্মা, এতে মোক জীয়াই জীয়াই মাৰি পেলাব ঔ, পিছে মাছ চাছ পাইছ নাই হৈ? অঁ দাইটি পাইছো পাইছো, এই তিনিটা চাৰিটামান এতিয়ালৈকে পালো বাৰু। এই এইটো মোলেশকটো মোৰ ইয়াৰ পৰা মাছ ধৰিবলৈ দিবলৈ মনে নাই, তাক মই ইমান ক'লো বোলো তই গাহৰি কাট, মোক গাহৰি নাৰিকল দুটুকুৰামান দিবিচোন বগা বগা চাই খাবলৈ ভাতৰ লগত, আইও নাই, সি নিদিলে নহয় মোক। অ দাইটি, আপোনাক মই কেতিয়া নিদিওঁ বুলি ক'লো হয়? আপোনাক মই কোৱা নাই, আমাৰ ঘৰলৈ গৈ লৈ আনিব, আপুনিহে নাযায়। কেলে তই হোম ডেলিভাৰী দিব নোৱাৰ নেকি? হে মই বুঢ়া মানুহ যাব নোৱাৰো, সেকেটা সেকেটকে যেনে তেনে যাওঁ। হ'ব দিয়ক, মোৰে ভুল আছিল, নেক্সট টাইম মই আপোনাক ঘৰত গৈ দি থৈ আহিমগে, হ'ব? অঁ ভেৰি গুড বয়ে, লৈ যা যিমান মাছ লাগে লৈ যা, গোটেই বোকা চোকা পথা চথা চব লৈ যা যা। অ' দাইটি, আপোনাক মাছ লাগে যদি লৈ যাওক দুটামান, আপোনাৰ পথাৰৰ পৰাহে ধৰিছোঁ, লাগে যদি লৈ যাওক। এই নাই নাই, মই ইয়ালৈ মাছৰ লোভত অহা নাই নহয়, মই বোলো চাওঁগেচোন পথাৰখন কি হ'ল, এই নালাগে, তহঁতিয়ে ধৰিছ খাগে যা। এহে মই মাছ খাই ভাল নাপাওঁ নহয়, মই গাহৰি লাভাৰহে, এই গাহৰি খাই খাই মোৰ গোটেই দাঁত ছিগি গ'ল, দেখিছ নাই, এনেকে বুঢ়া হৈ গ'লে মই গাহৰি খাই খাই। আইঅ নেঘেই জীয়েক, মোতকৈ খাটি চাচোন। অ ভেবেলা ডেকা ল'ৰা, মাছ ধৰিবলৈ আহিলা, ভালে কৰিলা দিয়া। ঠিক আছে তেতিয়াহ'লে, মই আহিছো দেই, তহঁতি মাছ ধৰি থাক, এই বেয়া চেয়া নাপাবি আৰু দে। এই নাই নাই, বেয়া কেলে পাম, আপুনিহে আমাক বেয়া নাপাব, আপোনাৰ পথাৰত তেনেকে মাছ ধৰি আছো। আইঅ ভজংপুৰ পথাৰতে পলহ মাৰোতে, শিঙি মাছে খুটোতে, তেতু ফালি চিঞৰিছিলো মই মোৰ ভয়তে, নেঘেই জীয়েকক ল'লো মই বুকুৰ মাজতে, দুয়ো লুটুৰি পুতুৰি গেলা বোকাতে। আইঅ মোলেশ দা, আপোনাৰ এইটো গান? এই গান গাব পাৰোঁ নহয়, আমি আগতে গাঁৱত ফাংচন পাতিলে নেঘেই জীয়েকৰ পিছফালে বহি আমি কিমান গান গালো। অ এইজনী পাই গ'লো মই, জাপানী কাৱৈ। অ এজনী জাপানী কাৱৈ, হে ৰ'ব এবাৰ মই কি ধৰিম চাব।
চল মেরে পল প্লক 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 এইজনী নেঘেই জেক সোমাই আহিলে ভিতর এইজনী অস্ট্রেলিয়ান কাৱৈ পাইছো জালুক দি খাবলে বেলেগ মজা লাগে নহয় এই কাম এটা কক চালটো চেলিয়াই পেলাওক চালটো আপোনালোকৰ আৰু কুচিয়াটো মোৰ মোৰ ইয়াতো সোমাই আছে এজনী এজনী কেনেকুৱা মাছ জোলসোপা নীলা হৈ যাব নেকি একো নহয় নীলা হলেও হব ঠিকছে হালধি মাৰি দিম নহয় ওকে হৈ যাব তেতিয়াহলে লৈ যাওঁ হে বলক এতিয়া ঘৰলে যা বহুত দেৰি হল হে ভাগৰ লাগিলে গোটেই গাঁও সোমা সোমা গোন্ধাই গল হে বলক ঠিকে কৈছা তুমি হে মোৰ বহুত ভাগৰ লাগি গল হে বলা ঘৰলে যাওঁগে বেবেলা বল বলা বলা ধমেশদা হে এতিয়া মাছখিনি ভাগ কৰিব নেকি ভাগ কৰি পেলোৱা হে সমানে দুভাগ কৰি দিয়া কুচিয়াটো কাটি দুভাগ কৰি পেলোৱা এভাগ আমাক দিয়া এভাগ তুমি লোৱা সোনকালে ভাগ কৰা ঘৰলৈ যাওঁ ৰ'ব তেতিয়াহ'লে মই হে ভিতৰৰ পৰা কপিতা এখন লৈ আনোগে তেন্তে ৰাইজ আজি ভিডিঅ'টো ইমানতে সমাপ্ত মাৰিছো যদি ভিডিঅ'টো চাই ভাল পালে লাইক কৰিব আৰু চেনেলটো ছাবস্ক্রাইব কৰি লগতে বেল আইকন দবাই দিব দেই এতিয়া আমি সোনকালে মাছ ভাগ কৰি ঘৰলৈ যাওঁ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ